নমস্কাৰ, এয়া মই কামত লাগি আছোঁ স্ক্ৰীন পেইণ্টিঙৰ। এইখিনি আজি অৰ্ডাৰ আছিলে, এইখিনি হৈছে অৰ্ডাৰ থকা স্ক্ৰীন। এইখিনি মই পেকিং কৰিম এতিয়া। এনেকৈ আমি ঠিক কৰি লওঁ, এইখিনি পেকিং কৰি, আৰু এইখিনি মই পেকিং কৰি থৈছোঁ। এইখিনি পেকিং কৰা হৈ গ'ল অলৰেডি, এইখিনি পেকিং কৰা হৈ গ'ল। এইখিনি যাব, এইকেইটা যাব, এইকেইটা যাব। আজি এইকেইটাই অৰ্ডাৰ আছিলে স্ক্ৰীনৰ। আজি অৰ্ডাৰ থকা এইখিনি ডেলিভাৰীৰ কাৰণে মই বৰ্তমান পেকিং কৰি আছোঁ। আজি এইদৰে মই দৈনিক এইদৰে স্ক্ৰীনখিনি বনাই লৈ এনেকৈ ভাগ কৰি লওঁ, মানুহৰ এড্ৰেছত এনেকৈ উলিয়াই লওঁ, এইবিলাক উলিয়াই লওঁ। এইখিনি হৈছে এইখন টেবুলখনত এইকেইটা পেকিং কৰা হ'ল, এইকেইটা ধুনীয়াকৈ পেকিং কৰা হৈছে। তেনেকৈ পাৰ্চেলখিনি ডেলিভাৰী কৰা হ'ব। এইটো আছে, এইটো কামৰূপ যাব, এইটো কামৰূপৰ পাৰ্চেল। আৰু এইটো মৰিগাঁও পাৰ্চেল, এইটো মৰিগাঁও যাব। আৰু এইটো যাব নগাঁও, এইটো নগাঁও পাৰ্চেল আছে। এইকেইটা নলবাৰীৰ পাৰ্চেল আছে, এইটো নলবাৰী পাৰ্চেল। আৰু এইটো হ'ল নলবাৰী পাৰ্চেল, এইকেইটা নলবাৰীলৈ যাব। এইখিনি এইবিলাকে। পাৰ্চেল